নমস্কার ছাত্রছাত্রীসকল, তোমালোকৰ বাবে আজি লৈ আহিছোঁ বিজ্ঞান অধ্যয়নৰ মৌলৰ পৰ্যায়ভুক্ত শ্ৰেণীৰ বিভাজন। অনুগ্ৰহ কৰি ভিডিঅ'টো ভালদৰে চাবা আৰু মনোযোগ দিবা। মই আগতে বিজ্ঞানৰ কেইটামান অধ্যায়ৰ বিষয়ে আলোচনা কৰা হৈছে, সেইকেইটা মোৰ ভিডিঅ'ত গৈ চাবা। আজি আৰম্ভ কৰিছোঁ মৌলৰ পৰ্যায়ভুক্ত শ্ৰেণীৰ বিভাজন। এতিয়ালৈ আমি জানিবলৈ পোৱা মৌলৰ সংখ্যা হ'ল 114টা। ইয়াতে প্ৰকৃতিত পোৱা 94টা পোৱা যায়। 20টা বিজ্ঞানগাৰত সংশ্লেষণ পথাৰে প্ৰস্তুত কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকল, এইকেইটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন, এক নম্বৰী কুৱেশ্যন, এইকেইটা মনোযোগ দিব পাৰিলে। লগতে ডোবাৰিনাৰ ড্ৰায়াডে তিনিটা মৌলৰ কেইটামান ভাগ কৰিছে আৰু সেই তিনিটা ভাগক একোটা ড্ৰায়াড বোলা হয়। এই ড্ৰায়াডৰ তিনিটা শ্ৰেণী বিভাজনৰ ভিতৰত আছে এ শ্ৰেণীৰ মৌল এন পাৰমাণৱিক ভৰ হ'ল 14.0। এ শ্ৰেণীৰ মৌলৰ এনৰ পাৰমাণৱিক ভৰ হ'ল 14.0। পি পাৰমাণৱিক ভৰ 31.0। তাৰপিছত এছৰ পাৰমাণৱিক ভৰ হ'ল 74.9। এইকেইটা আছিল আমাৰ পৰ্যায়ভুক্ত তালিকাৰ ড্ৰায়াডৰ শ্ৰেণী বিভাজনৰ এ শ্ৰেণী বিভাজনৰ মৌল। আৰু লগতে বি শ্ৰেণীৰ মৌল আছিল এনেকুৱা ধৰণৰ, যেনে চি এ পাৰমাণৱিক ভৰ 14.1, এইকেইটা বি শ্ৰেণীৰ মৌল। লগতে এছ আৰৰ পাৰমাণৱিক ভৰ হ'ল 87.6। তাৰপিছত বি এৰ পাৰমাণৱিক ভৰ হ'ল 137.3। এইবাৰ ড্ৰায়াডৰ তিনি নম্বৰ শ্ৰেণীৰ বিভাজন চি আছে। চি শ্ৰেণীৰ মৌল হ'ল চি আই, অৰ্থাৎ ইয়াৰ পাৰমাণৱিক ভৰ হ'ল 35.5। তাৰপিছত আহিল আইৰ পাৰমাণৱিক ভৰ হ'ল 126.9। ছাত্ৰ ছাত্ৰীসকল, এইকেইটা পাৰমাণৱিক ভৰ আটাইতকৈ ডায়নাইৰ আটাইতকৈ ইম্পৰ্টেণ্ট এইকেইটা। আৰু লগতে ডায়নাৰৰ ড্ৰায়াডৰ এই তিনিটা শ্ৰেণী বিভাজনৰ পাৰমাণৱিক ভৰসমূহ তোমালোকে ভালদৰে চাবা। খুব শ্বৰ্টকাটত দিছোঁ যাতে তোমালোকে বুজি পোৱা আৰু সহজ হয়, মনত ৰখাত সহজ হয়। গতিকে আধুনিক পৰ্যায়ভুক্ত তালিকাত মুঠ 7টা শাৰী আছে। মনোযোগ দিব যে আধুনিক পৰ্যায়ভুক্ত তালিকাত মুঠ আমাৰ 7টা শাৰী আছে। আৰু ইয়াৰে কি হৈছে, এই 7টা শাৰীৰ ভিতৰত 18টা আছে বৰ্গ। লগতে একম পৰ্যায়ত 2টা আৰু দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত 4টা, 4নং আৰু 5নং পৰ্যায়ত 18টা, ষষ্ঠ পৰ্যায়ত 32টা আৰু 7ম পৰ্যায়ত 23টা মৌল আছে। এইখিনি আছিল পৰ্যায়ভুক্ত তালিকাৰ ইম্পৰ্টেণ্ট, মানে এক নম্বৰে ইম্পৰ্টেণ্ট কুৱেশ্যনৰ এটা আৰ্হি। তোমালোকে খুব মনোযোগ দিবা যাতে তোমালোকে মনোযোগ ৰখাত সহজ হয়। মই খুব শ্বৰ্টকাটত দিছোঁ। লগতে পৰমাণু এটাৰ ইলেক্ট্ৰনীয় বিন্যাস আধুনিক পৰ্যায়ভুক্ত তালিকাত তাৰ স্থানৰ সৈতে কিদৰে জড়িত হৈ থাকে, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। তোমালোকে এইটো মই কুৱেশ্যন হিচাপে দিলোঁ, তোমালোকে চাবা এইটো। আৰু লগত যদি বুজি নোপোৱা, মই নেক্সট পাৰ্টত দিম, যিহেতুকে ইয়াত ভিডিঅ'টো দীঘল হয়। গতিকে ছাত্ৰসকল, আজি ইমানেই আছিল। আৰু লগতে খুব ইম্পৰ্টেণ্ট শ্বৰ্টকাটত দিছোঁ যাতে বেছি দিলেও তোমালোকে মনত ৰখাত অসুবিধা হ'ব পাৰে, গতিকে মই শ্বৰ্টকাটত দিছোঁ। গতিকে চাই ল'বা যে মৌলৰ পৰ্যায়ভুক্ত শ্ৰেণীৰ বিভাজন, ইয়াৰে আমি পোৱা মত সংখ্যা হ'ল 114টা। ইয়াৰ প্ৰকৃতিত পোৱা 94টা পোৱা যায় আৰু 20টা বিজ্ঞানগাৰত সংশ্লেষণ পথাৰে প্ৰস্তুত কৰা হৈছে। লগতে ডোবাৰিনাৰ ড্ৰায়াডত তিনিটা মৌলৰ কেইটামান ভাগ কৰিছে আৰু সেই তিনিটা ভাগ একোটা ড্ৰায়াড বোলা হয়। লগতে এ শ্ৰেণীৰ মৌল এন, যাৰ পাৰমাণৱিক ভৰ হৈছে 14.0, আৰু পি পাৰমাণৱিক ভৰ 31.0, আৰু এ এছ পাৰমাণৱিক ভৰ 74.9, আৰু বি শ্ৰেণীৰ মৌল যিটো চি এ, যাৰ পাৰমাণৱিক ভৰ 40.1, আৰু এছ আৰ পাৰমাণৱিক ভৰ 87.6, আৰু বি এৰ পাৰমাণৱিক ভৰ 137.3। গতিকে চি শ্ৰেণীৰ মৌল যিটো চি আই, য'ত পাৰমাণৱিক ভৰ 35.5, আইৰ পাৰমাণৱিক ভৰ 126.9,
আধুনিক পৰ্যায়বিত্তৰ তালিকাত মুঠ 7টা শাৰী আছে, লগতে ইয়াত 18টা বৰ্গ আছে। 1ম পৰ্যায়ত 2টা, দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত 4টা, 4নং আৰু 5নং পৰ্যায়ত 18টা, আৰু 6ষষ্ঠ পৰ্যায়ত 32টা, আৰু 7ম পৰ্যায়ত 23টা মৌল আছে। খুব ইম্পৰ্টেণ্ট। তো ফ্ৰেণ্ড, তোমালোকৰ বন্ধু বান্ধৱসকলক শ্বেয়াৰ কৰি দিয়া ভিডিঅ'টো, আৰু লগতে চেনেলটো নতুনকৈ আহিছে ছাবস্ক্রাইব কৰি দিবা। আৰু মই যিখিনি পাৰিম সেইখিনি দিম। বিজ্ঞান বুলি নহওক, যিকেইটা অধ্যায় আছে, গণিত বিজ্ঞান লগতে সমাজ বিজ্ঞান, এনেকুৱা ভাগত দিম। গতিকে চেনেলটো ছাবস্ক্রাইব কৰি দিবা আৰু অলপ তোমালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিবা। তো আজিলৈ ইমানে, ধন্যবাদ।